Welcome everyone. Dear learners, in our previous session we have discussed the concept of justice and equality. Now we will discuss another important concept of political science, that is citizenship. For our convenience, we have divided the unit into two parts. In this part, we will focus our discussion on meaning, definition and origin of the concept of citizenship. প্রিয় শিক্ষার্থীসকল, আমি ইতিমধ্যে আমাৰ আগৰ আলোচনাত ন্যায় আৰু সমতা ধাৰণা সম্পৰ্কে আলোচনা কৰিছোঁ। এতিয়া আমি ৰাজনীতি বিজ্ঞান বিষয়ৰ আন এক গুৰুত্বপূৰ্ণ বিষয় নাগৰিকত্বৰ ওপৰত আলোচনা কৰিম। আৰু আমাৰ আলোচনাৰ সুবিধাৰ্থে এই অধ্যায়টোক আমি দুটা ভাগত ভাগ কৰিছোঁ। আৰু প্ৰথমতে আমি নাগৰিকত্বৰ অৰ্থ, সংজ্ঞা আৰু এই নাগৰিকত্বৰ ধাৰণাৰ কেনেকৈ উৎপত্তি হ'ল সেই বিষয়ে আলোচনা কৰিম। মিনিং এণ্ড ডেফিনেশ্যন। দ্য টাৰ্ম চিটিজেন ইজ ডিৰাইভ ফ্ৰম দ্য লেটিন ৱৰ্ড চিভিছ হুইচ মিনচ ৰেচিডেণ্ট অফ দ্য চিটি। দাছ এ চিটিজেন ইজ ওৱান হু লিভছ ইন এ চিটি এণ্ড চিটিজেনশ্বিপ ইজ দাছ দ্য ষ্টেটাছ অফ এ চিটিজেন। হাৱেভাৰ এট প্ৰেজেণ্ট এনি ইণ্ডিভিজুৱেল except foreigners living inside the boundary of a state is called citizen. The nagarik hobdo latin hobdo civisor bora aise jar artho hol ekhon nagoror bakinda. Arendre ejon nagarik bolile ami teuke bujho jijone ekhon city ba ekhon shohorot nagorot bas kore aru hei nagarikotto to teor eta সন্মান। যা হোক, বৰ্তমান সময়ত বিদেশীসকলৰ বাহিৰে দেশখন দেশৰ চাৰিসীমাৰ ভিতৰত বসবাস কৰা সকলো লোককে নাগৰিক বুলি গণ্য কৰা হয়। চিটিজেনশ্বিপ গ্ৰেণ্টছ এ চিটিজেন উইথ এ লিগেল ষ্টেটাছ উইচ প্ৰভাইডছ এ ছেট অফ ৱেল ডিফাইণ্ড ৰাইটছ এণ্ড ডিউটিজ টু দ্য চিটিজেন। যে নাগৰিকত্বই নাগৰিকসকলক বৈধ সন্মান প্ৰদান কৰে, স্থিতি প্ৰদান কৰে যিয়ে তেওঁলোকক সুসংবদ্ধ অধিকাৰ আৰু কৰ্তব্য প্ৰদান কৰে। ইট গিভছ দেম দ্য ৰাইট টু পাৰ্টিচিপেট ইন দ্য এফেয়াৰ্ছ অফ দ্য ষ্টেট। আনকি এই নাগৰিকত্বই তেওঁলোকক এখন ৰাষ্ট্ৰৰ যি কাম কাজ তাত অংশগ্ৰহণ কৰিবলৈও অধিকাৰ বা সুবিধা প্ৰদান কৰে। Regarding the definition of citizen, there is no agreement among the scholars. They have defined it differently. According to Aristotle, he who has the power to take part in the deliberative or judicial administration of a state is said by us to be a citizen. The Aristotle's mote ji hokol byaktir alochonamulok ba bichar bibhagiyo kam kajot ongkhogrohon korar khomota thake তেওঁলোককে নাগৰিক বুলি কোৱা হয়। ব্লেকৱেলছ এনচাইক্লোপিডিয়া অফ পলিটিকেল ইনষ্টিটিউচনছ ছেজ চিটিজেনশ্বিপ মিনছ এ ফুল এণ্ড ৰেছপনচিবল মেম্বাৰশ্বিপ অফ দ্য ষ্টেট। যে নাগৰিকত্ব বা নাগৰিকসকলৰ অৰ্থ হ'ল এ ফুল এণ্ড ৰেছপনচিবল মেম্বাৰশ্বিপ অফ দ্য ষ্টেট, এখন ৰাষ্ট্ৰৰ সম্পূৰ্ণ দায়িত্বশীল সদস্য। আন কথা যে নাগৰিকসকল বা নাগৰিকত্ব হ'ল এখন ৰাষ্ট্ৰৰ সম্পূৰ্ণ দায়িত্বশীল বা দায়বদ্ধ সদস্য। টুলাস্কি চিটিজেনশ্বিপ ইজ এ কণ্ট্ৰিবিউচন অফ ওৱানছ ইনষ্ট্ৰাক্টেড জাজমেণ্ট ফৰ পাব্লিক গুড। ফ্ৰম দ্য এবভ ডেফিনেশ্যনছ দ্য ফলোয়িং ফিচাৰ্ছ অফ এ চিটিজেন মে বি ফৰৱাৰ্ডেড অৰ উই মে ফৰৱাৰ্ড দ্য ফলোয়িং ফিচাৰ্ছ উইথ দ্য হেল্প অফ দ্য এবভ ডেফিনেশ্যনছ। দিজ আৰ দে আৰ দ্য পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ এ ষ্টেট, যে তেওঁলোক এখন ৰাষ্ট্ৰৰ স্থায়ী বাসিন্দা। দ্বিতীয়তে পাৰফৰ্ম চাৰ্টেন ডিউটিজ এণ্ড অব্লিগেশ্যনছ অফ দ্য ষ্টেট, আৰু তেওঁলোকে ৰাষ্ট্ৰৰ কিছুমান কাৰ্য আৰু কৰ্তব্য বা আনুগত্য প্ৰকাশ কৰে। নেক্সট ওৱান ইজ দে কেন পাৰ্টিচিপেট ইন দ্য পলিটিকেল এফেয়াৰ্ছ অফ এ ষ্টেট, তেওঁলোকে এখন ৰাষ্ট্ৰৰ ৰাজনৈতিক কাম কাজতো অংশগ্ৰহণ কৰিব পাৰে। দে হেভ লিগেল ৰিকগনিশ্যন, তেওঁলোকৰ বৈধ স্বীকৃতি থাকে বা আছে। নাও উই শ্বুড মুভ টুৱাৰ্ডছ দ্য নেক্সট পইণ্ট অফ আৱাৰ ডিছকাশ্যন, দেট ইজ অৰিজিন অফ দ্য কনচেপ্ট অফ চিটিজেনশ্বিপ।
যে নাগরিকত্বৰ ধাৰণানো কেনেদৰে উৎপত্তি হ'ল আমি সেই বিষয়ে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। দ্য আইডিয়া অফ চিটিজেন ইমাৰ্জ ইন গ্ৰীক চিটি ষ্টেটছ। যে প্ৰিয় শিক্ষাৰ্থীসকল, আমি ইতিমধ্যে বিভিন্ন তত্ত্বক জানিবলৈ পাইছোঁ যে বেছিভাগ দিশেই গ্ৰীক নগৰ ৰাষ্ট্ৰত আৰম্ভণি ঘটিছিল। ঠিক একেদৰে অন্যান্য বিষয়ৰ দৰে এই নাগৰিকত্বৰ ধাৰণাও গ্ৰীক নগৰ ৰাষ্ট্ৰতেই আৰম্ভ হৈছিল। বাট ইট ৱাজ ৰেষ্ট্ৰিক্টেড ইন নেচাৰ, কিন্তু ইয়াক সীমিত আছিল, সীমাবদ্ধ আছিল। হয় বিকজ চিটিজেনশ্বিপ ৱাজ কনফাইণ্ড টু প্ৰিভিলেজড ক্লাছ এক্সক্লুডিং ওমেন, শ্লেভছ, চিলড্ৰেন এণ্ড ৰেচিডেণ্টেলেন্স। কিয়নো এইবোৰ সীমিত এইকাৰণে আছিল যে ইয়াক বেছিভাগ সময়তে এক ধৰণৰ ধনী শ্ৰেণী ওপৰত অভিজাত্য শ্ৰেণীৰ মাজতে সীমিত আছিল। আৰু এই নাগৰিকত্বৰ ধাৰণাত কেতিয়াও মহিলা, দাস বা শিশুসকলক অন্তৰ্ভুক্ত কৰা হোৱা নাছিল। ডিউৰিং দ্য ৰোমান এম্পায়াৰ চিটিজেনশ্বিপ ৱাজ ইনিচিয়েলি কনফাইণ্ড টু দ্য ৰুলিং ক্লাছ অনলি। যে ৰোমান সাম্ৰাজ্যৰ সময়তো আনকি এই নাগৰিকত্বৰ ধাৰণাটো আৰম্ভণিতে কেৱল শাসক শ্ৰেণীৰ মাজতে সীমাবদ্ধ হৈ আছিল। লেটাৰ দ্য স্কোপ অফ চিটিজেনশ্বিপ ৱাজ ব্ৰডেন টু ইনক্লুড দ্য কমন পিপল। যা হওক, পিছৰ ফালে এই নাগৰিকত্বৰ ধাৰণাটো এক বহল দৃষ্টিৰে চোৱা হৈছিল, যাৰ জৰিয়তে সৰ্বসাধাৰণ জনসাধাৰণৰ মাজলৈও এই ধাৰণাক লৈ যোৱা হৈছিল। আন কথাত, এই নাগৰিকত্বৰ ধাৰণাই শেষৰ ফালে পিছলৈ সৰ্বসাধাৰণ ৰাইজ বা যুদ্ধত পৰাজিত ব্যক্তিসকলকো অন্তৰ্ভুক্ত কৰি লৈছিল। একৰ্ডিংলি ডিফাৰেণ্ট কেটেগৰিজ অফ চিটিজেনছ ইমাৰ্জ, ইটছ এণ্টাইটেল টু ডিফাৰেণ্ট কাইণ্ডছ অফ ৰাইটছ। ঠিক একেদৰে বিভিন্ন ধৰণৰ নাগৰিকৰ সৃষ্টি হৈছিল, উৎপন্ন হৈছিল, যিয়ে ইটছ এণ্টাইটেল টু ডিফাৰেণ্ট কাইণ্ডছ অফ ৰাইটছ, যাৰ বিভিন্ন ধৰণৰ অধিকাৰ উপভোগ কৰিব পৰাৰ ক্ষমতা আছিল, অধিকাৰ আছিল। হাৱেভাৰ, পিপুল বিলঙিং টু দ্য লোৱাৰ ষ্ট্ৰেটা অফ দ্য চ'চাইটি এণ্ড দ্য ওমেন ফ'ক ৱেৰ ডিনাইড চিটিজেনশ্বিপ ৰাইটছ। যা হওক, যে সমাজৰ নিম্ন স্তৰত বাস কৰা শ্ৰেণীৰ লোকসকল আৰু মহিলাসকলক এই নাগৰিকত্বৰ অধিকাৰৰ পৰা বঞ্চিত কৰা হৈছিল। ডিউৰিং দ্য মিডিয়েভেল পিৰিয়ড অলছো চিটিজেনশ্বিপ কাম টু বি এছ'চিয়েটেড উইথ দ্য ৰাইজ অফ ইমাৰ্জিং নেশ্যন ষ্টেট। যে মধ্যযুগত এই নাগৰিকত্বৰ ধাৰণাটো আন এটা ইমাৰ্জিং নেশ্যন ষ্টেটৰ ধাৰণাৰ লগত সাঙুৰ খাই পৰিছিল। চিটিজেনশ্বিপ ৱাজ থট অফ নট ইন টাৰ্মছ অফ ৰাইটছ এণ্ড প্ৰিভিলেজেছ ডেট এন ইণ্ডিভিজুৱেল এনজয়ড ইন ৰিলেশ্যন টু লৰ্ড অৰ একাউণ্ট বাট ইন ৰিলেশ্যন টু দ্য ষ্টেট। যে সেই সময়ত নাগৰিকত্বৰ ধাৰণাটো ৰাষ্ট্ৰৰ লগতহে সম্পৰ্কিত কৰা হৈছিল। আন কথাত বা ইয়াৰ বিপৰীতে, ৰজাৰ দিনত যি ধৰণৰ নাগৰিকত্ব গ্ৰহণ কৰা হৈছিল বা উপভোগ কৰা হৈছিল তাক ইয়াত জড়িত কৰা হোৱা নাছিল। দ্য গ্লৰিয়াছ ৰিভলিউশ্যন অফ 1688 পপুলাৰাইজ দ্য আইডিয়া অফ চিটিজেনশ্বিপ। যে 1688 চনৰ গৌৰৱময় বিপ্লৱেও এই নাগৰিকত্বৰ ধাৰণাটোক অধিক জনপ্ৰিয় কৰি তুলিছিল। দ্য ৰিভলিউশ্যন এষ্টাব্লিছড দ্য সুপেৰিয়ৰিটি অফ দ্য পাৰ্লিয়ামেণ্ট অভাৰ দ্য মনাৰ্ক এণ্ড দাছ পেভ দ্য ৱে ফৰ ডেভেলপমেণ্ট অফ দ্য কনচেপ্ট অফ পপুলাৰ ছভৰেণ্টি, ৱেৰ বাই আল্টিমেট অথৰিটি অফ দ্য ষ্টেট ৰেষ্ট উইথ দ্য এণ্টায়াৰ বডি অফ চিটিজেনছ কালেক্টিভলি। ঠিক একেদৰে এই বিপ্লৱে কি কৰিছিলে, এষ্টাব্লিছ দ্য সুপেৰিয়ৰিটি অফ দ্য পাৰ্লিয়ামেণ্ট, সংসদৰ সৰ্বোচ্চতা প্ৰতিষ্ঠা কৰিছিল। কাৰ ওপৰত? অভাৰ দ্য মনাৰ্ক, ৰাজতন্ত্ৰৰ ওপৰত। আৰু এনেদৰে এই জনপ্ৰিয় বা জনসাৰ্বভৌমত্বৰ ধাৰণাটোৰ বিকাশ সাধনত অৰিহণা যোগাইছিল, যাৰ দ্বাৰা এখন দেশৰ, এখন ৰাষ্ট্ৰৰ নাগৰিকসকলেই সৰ্বোচ্চ ক্ষমতাৰ অধিকাৰী হ'ব পাৰিছিল। ঠিক একেদৰে দ্য আমেৰিকান ৱাৰ অফ ইণ্ডিপেণ্ডেন্স এণ্ড দ্য ফ্ৰেন্স ৰিভলিউশ্যন হেড অলছো কণ্ট্ৰিবিউটেড এ লট ইন দিছ ৰিগাৰ্ড। যে আমেৰিকাৰ স্বাধীনতা সংগ্ৰাম আৰু ফৰাচী বিপ্লৱেও এই ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। ইন দ্য 19th চেঞ্চুৰী, উইথ দ্য এডভেণ্ট অফ লিবাৰেলিজম চিটিজেনশ্বিপ ৱাজ এছ'চিয়েটেড উইথ দ্য
question of natural rights. The 19th century প্রাকৃতিক অধিকাৰৰ ধাৰণাৰ লগত যেতিয়া উদাৰতাবাদৰ আবিৰ্ভাৱ হৈছিল এই প্ৰাকৃতিক অধিকাৰৰ ধাৰণা জড়িত হৈ পৰিছিল একৰ্ডিংলি দ্য ষ্টেট ইজ বাউণ্ড টু প্ৰটেক্ট দ্য চিটিজেনছ নেচাৰেল ৰাইটছ এণ্ড চিটিজেনছ দেট হেড দ্য ৰাইট টু চেঞ্জ দ্য গভৰ্ণমেণ্ট ইফ দ্য লেটাৰ ফেইল টু পাৰফৰ্ম ইটছ বেচিক ডিউটি অফ প্ৰটেক্টিং দ্য চিটিজেনছ নেচাৰেল ৰাইটছ ছাবছিকুৱেণ্টলি এজ দ্য ৰোল অফ দ্য ষ্টেট এক্সপাণ্ডেড টু ইনক্লুড welfare activities for the citizens. The scope of the citizenship became more broad-based with citizens enjoying a wide range of rights and liberties. Generally, prakritik odhikaror dharanayo nagarikottor dharanak agbharijwat odhik hoy korisil. And today, all the individuals, irrespective of one's own religion, economic status, caste, color, creed, religion, etc., other such artificial considerations are granted citizenship privileges by modern states. The bartaman humayot kuno dharanar bibedar srishti nohoakoi ekhon rashtra bokobak kora sokolo dharanar nagorikoke saman sujog subidha pradan kora hoise. Thus, citizenship in the modern period is associated with democracy and positive liberalism. এনেদৰে আধুনিক যুগত নাগৰিকত্বই গণতন্ত্ৰ আৰু ইতিবাচক উদাৰতাবাদৰ লগত জড়িত হৈ আছে ইট ইজ ন' লংগাৰ এ নেৰো কনচেপ্ট ই এতিয়া আৰু ঠেক গণ্ডীৰ ভিতৰত সীমাবদ্ধ হৈ থকা নাই নাও কনফাইণ্ড নট অনলি টু চাৰ্টেন প্ৰিভিলেজ ছেকশ্যনছ বাট এ ব্ৰড কনচেপ্ট হুইচ এণ্ড কম্পাছেছ অল ছেকশ্যনছ অফ ইণ্ডিভিজুৱেলছ একচেপ্ট এলায়েন্স উইদিন দ্য টেৰিটৰি অফ ষ্টেট যে বৰ্তমান সময়ত এই নাগৰিকত্বৰ ধাৰণাই এখন ৰাষ্ট্ৰত বসবাস কৰা বিদেশীসকলৰ বাহিৰে সকলোকে একেই সুযোগ সুবিধাৰ ভিতৰত অন্তৰ্ভুক্ত কৰি সৰ্বাংগীন বিকাশ সাধনৰ অধিকাৰ প্ৰদান কৰিছে।